Untersuchen ist irgendwas Kantikon, dann Frömmli, Kobranga. Nassmang Nironas in der Summer JTV Blog Video Update News kommt. Na, ich dachte, Punkt, wenn du aus Sang die Video von Nikan Chung den Channel kurz subscribe, kai dona po, bei like and kurz stepen na, all of them bo. Nusser noch nach der Tanka Video Rang Hauptort, Kato noch die Begission, Schkona Tam again. Jan Koberho, Rawang Pade, Koberho, man so einige Tade. Assam Niko, da auch man länger. Nassmang Video Nigon, Nassmaski Kalitia, Susu Ninanka, Jukunkabo. Dalam koran koran yang pada koran koman suami kita dem mizari anggap salo mengubah salo yang korup dok jatuh hasil gini korupam yang bal salo nga yang asam ni ko tahu maknanya rungjuli kuta kuti dhupdhara goalpara yano rama gemuk uci flat anggapan ni mana koran koman senga aru anu mandi saksa kemarin ni mana koran koman setengah jangan kemang kepani bimakon sebab rafa ni mana menga Hai dah nak semang video ni please jangan ko ni rang nak taman kan hai dah video ko ni rang skana ka to bondo kol itimadhe apnalok sokole obogoto hoise je joa keba dinor pra nerana pra borokhonor poriprekhitat samantral bhabe meghalor dikhor pra oha pani e goalpara jilar rungjuli aru dakkhin kamrupor boku aru kithanar antargoto jari hatot ek obhabonio poribekh paristhiti srishti korisil hothate oha panir poriprekhitat huwa duwa lagisil ek hahakarmoy poribekh srishti korisil rungjulir mahajon para samantral koi bokor jari hatot বহুলোকে বহুলোকর বিস্তর ক্ষতি সাধন হয় তেলকর পাখক গৃহত পানি সোমাই পড়ে একাটু লেগে পানি সোমাই পড়ার পরিপ্রেক্ষিতত তেলকর বহু ক্ষয়ক্ষতি সাধন হওয়া পরিলক্ষিত হয় আর একই পরিবেশ দেখিলে পাওয়া গৈছিল রং ধূপধার আরক্ষী থানার অন্তর্গত কথাকথিত নিখার ভাগত মেঘালয় দিকর পৰা অহা পানি সমান্তৰালভাৱে কথাকথিৰ যি নৈ আছে সেই নৈৰ যি উপচি পৰা পানি সেই পানীয়ে ৰাস্তা অতিক্ৰম কৰিছিল আৰু লগে লগে পথৰ যি সিটো পাৰে অন্য এটা পাৰে বহুলোকৰ বাসগৃহৰ ভিতৰত পানী প্ৰৱেশ কৰিছিল আৰু এক অভাৱনীয় পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছিল কথাকথিত আৰু এনেধৰণৰ ঘটনা সংঘটিত হৈ থকাৰ মাজতে গোৱালপাৰা জিলাৰ ধূপধাৰা আৰক্ষী থানাৰ অন্তৰ্গত কথাকথিত এক অঘটন সংঘটিত হ'ল বাঢ়নী পানীৰ কবলত পৰি সুবল ৰাভা নামৰ এগৰাকী প্ৰায় 55 বছৰীয়া লোকে অকালতে মৃত্যু খাবতি ল'বলগীয়া হ'ল সেই দৃশ্যাংশ আছে দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ এয়া স্ক্ৰীণৰ প্ৰত্যক্ষ কৰি থকা দৃশ্যাংশ হৈছে গোৱালপাৰা জিলাৰ ধূপধাৰা আৰক্ষী থানা চৌহদৰ ইতিমধ্যে ধূপধাৰা আৰক্ষীয়ে সুবল ৰাভাৰ যি মৃতদেহ সেই মৃতদেহ পথাৰত পৰি আছিল আৰু তাৰ পৰা তেওঁলোকে উদ্ধাৰ কৰি ৰাইজৰ সহযোগত উদ্ধাৰ কৰি মৃতদেহটো ইতিমধ্যে ধূপধাৰা আৰক্ষী থানালৈ লৈ আনি প্ৰাথমিক তদন্ত কৰাৰ পিছতে তেওঁলোকে মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে গোৱালপাৰা জিলালৈ ইতিমধ্যে প্ৰেৰণ কৰিছে আৰু প্ৰাপ্ত তথ্য অনুসৰি সুবল ৰাভা নামৰ যিগৰাকী লোক প্ৰায় 55 বছৰীয়া লোকজনৰ এখন দোকান আছে কথাকথি যি বজাৰ চৌহদ আছে সেই বজাৰ চৌহদতে তেওঁৰ এখন হোটেল আছে আৰু অইনদিনাৰ দৰে সুবল ৰাভা নামৰ লোকজন হোটেলখন খুলিব আহিছিল কিন্তু তেওঁ যোৱাকালিৰ পৰা সন্ধিয়াৰ ভাগৰ পৰা নিৰুদ্দেশ হৈ আছিল আৰু আজি ৰাতিপুৱাৰ ভাগত পথাৰৰ মাজত তেওঁৰ মৃতদেহ উদ্ধাৰ হয় পানীৰ মাজত আৰু আপোনালোকে স্ক্ৰীণৰ প্ৰত্যক্ষ কৰি আছে এয়া পথাৰ আৰু এই পথাৰৰ মাজত ৰঙা চিনৰ মাজত স্ক্ৰীণৰ প্ৰত্যক্ষ কৰি থকা ঠাইডোখৰতে আচলতে সুবল ৰাভাৰ যি মৃতদেহ সেয়া উবৰি খাই থকা অৱস্থাত উদ্ধাৰ হৈছিল এয়া 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা প্ৰায় 100 পৰা 150 মিটাৰমান নিলগত পথাৰৰ মাজত এনেদৰে উদ্ধাৰ হৈছিল সুবল ৰাভা নামৰ লোকজনৰ মৃতদেহ আৰু ক'ব লাগিব যে ৰাতিপুৱাৰ ভাগত যেতিয়া সুবল ৰাভাৰ মৃতদেহ প্ৰত্যক্ষ কৰা হৈছিল তেতিয়া তেওঁক চিনাক্ত কৰিব পৰা হোৱা নাছিল আৰু খবৰটো যেতিয়া বিয়পি পৰে আচলতে বনজুইৰ দৰে বিয়পি পৰাৰ পিছত যিহেতু সুবল ৰাভা নিৰুদ্দেশ হৈ আছিল যোৱাকালিৰ পৰা তেওঁলোকৰ পৰিয়ালৰ লোকো আহি পথাৰত লোকজনক প্ৰত্যক্ষ কৰিছিল আৰু তেওঁলোকে তেওঁৰ পৰিয়ালৰ লোকে চিনাক্ত কৰিছিল যে এয়া সুবল ৰাভাৰ মৃতদেহ তো বন্ধুসকল লগে লগে এটা কথা উল্লেখ কৰিম স্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰিলে এটা পথ আৰু এই পথটো হৈছে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী কথাকথিৰ যি চৌধুৰী পৰা আছে সেই চৌধুৰী পৰা গাঁৱৰ সংযোগী এইটো হৈছে এটা পথ আৰু এই পথটিৰে যোৱাকালি কথাকথিৰ যি নৈ সেই কথাকথিৰ নৈৰ যি উপচি পৰা পানী সেই পানীয়ে কিন্তু এই পথটোৰে বাগৰি গৈছিল সন্দেহ প্ৰকাশ কৰা হৈছে সুবল ৰাভা নামৰ লোকজন দোকান বন্ধ কৰি তেওঁ ঘৰলৈ গৈ থকা অৱস্থাত এই পথেৰে বাগৰি যোৱা যি পানী সেই পানীৰ সোঁতে তেওঁক উটুৱাই লৈ যায় আৰু পানীৰ প্ৰবল সোঁতে তেওঁক 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত থকা কৰিহামাৰিত থকা যি দলং সেই দলঙৰ তলেৰে নি তেওঁক সেই পথাৰৰ মাজত পেলাই দিয়ে মানে পানীখিনি শুকুৱাই যোৱাৰ পিছত তেওঁৰ যি মৃতদেহ সেই মৃতদেহ আচলতে কম পানীৰ মাজত আৱদ্ধতাত থাকে হৈ থাকে আৰু ৰাতিপুৱাৰ ভাগত
তেওঁৰ যি মৃতদেহ সেই মৃতদেহ প্ৰত্যক্ষ কৰা হৈছে আৰু লগে লগে গভীৰ শোকৰ ছাঁ পৰিছে সমগ্ৰ অঞ্চলটোতে। আৰু এনেদৰে বাঢ়নি পানীত প্ৰথমগৰাকী ব্যক্তিৰ মৃত্যু হ'ল গোৱালপাৰা জিলাৰ ধুপধাৰা আৰক্ষী থানাৰ অন্তৰ্গত কথাকথিত স্থানীয় লোকৰ ভাষ্য আছে, সেই ভাষ্য আপোনালোকক শুনাম। আৰু তেওঁৰ মৃত্যুত গভীৰ শোকৰ ছাঁ পৰিছে সমগ্ৰ অঞ্চলটোতে। এনে মানুহটোতো কালি সন্ধিয়া 7টা 8টা বজাত দোকানত আছিল, গম পাওঁতে দোকানত আহি বাঢ়নি পানীটো এইখিনি সময়ত বহুত হৈ আছে আমাৰ তাত, অকস্মাত পানীটো আহি গ'ল। নিজৰ নিজৰ সামগ্ৰী কিছুমানৰ গৰু ছাগলী সেইবিলাক নিজৰ নিজৰ দায়িত্বত নিজে নিজে সামৰি ল'বৰ কাৰণে চেষ্টা কৰি আছে। আমাৰ এইখিনি বিধানো কিছুমান অটাই লৈ গৈছে বাঢ়নি পানীয়ে। ঠিক তেনেকৈ মানুহ সদায় সি বজাৰত যায়, কথা পাতি যায়, কিবা বস্তু লাগিলে লৈ আহে। 7টা বজাত আনুমানিক 7টা 8টা বজাত সি দোকানত দিছে। দোকানৰ পৰা আহি তাৰপিছত মানুহটো খবৰ পালোঁ কি সি ৰাতি অহা নাই, ৰাতি বিচাৰ খচাৰ কৰি আছে। ৰাতিপুৱা দেখা পালোঁ তাতে আমি গোটেই ৰাইজে মানুহ এজন মৃত্যু হৈ তাৰমানে উপমুৱাকৈ পৰি আছে বাঢ়নি পানীত। আমি এনেকৈ আগবাঢ়ি গ'লোঁ, অপিঠিটোহে দেখা পাওঁ আমি, মানুহটোক ধৰিব নোৱাৰিলোঁ। ইতিমধ্যে থানাত খবৰ দিয়া হৈছে, থানাৰ পৰা গৈ পুলিচে যেতিয়া চালে নিজৰ ল'ৰাটোৱে চিনি পাইছে যে হয় মই দেউতা বুলি, নামটো খবৰ ৰাভা, বয়স আনুমানিক 50-55 তেনেকৈ হ'ব। বাঢ়নি পানীত আমাৰ গাঁৱত সোমোৱা ৰাস্তা খনত পানী সোমায়, পানী বাঢ়নি পানীয়ে অভাৰ হৈ এই ৰাস্তা খনেদি পানী উটাই লৈ গৈছে, ৰাস্তা খনত খহি গৈছে অলপমান, নিশ্চয় বাস কান্দিকন মঠেলা।